Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেইনলৈ। আজি আমি আসাম পুলিচ জেল ৱাৰ্ডাৰ আৰু আসাম পুলিচৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। First question, the biography স্মৃতি তীৰ্থ is written on the life of স্মৃতি তীৰ্থ কাৰ জীৱনৰ ওপৰত লিখা হৈছিল? The correct answer is option B, নবীন চন্দ্ৰ বৰদলৈ। স্মৃতি তীৰ্থ নামৰ কিতাপখন নবীন চন্দ্ৰ বৰদলৈ দেৱৰ জীৱনৰ ওপৰত লিখা হৈছিল আৰু নবীন চন্দ্ৰ বৰদলৈ দেৱক কৰ্মবীৰ বুলিও কোৱা হয়। কৰ্মবীৰ তেখেতক কৰ্মবীৰ বুলিও কোৱা হয়। নেক্সট কুৱেশ্যন, which is the largest freshwater lake in India? ভাৰতৰ আটাইতকৈ ডাঙৰ সতেজ পানীৰ হ্ৰদ কোনটো? The correct answer is option D, উলাৰ লেক। উলাৰ হ্ৰদ হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ সতেজ পানীৰ হ্ৰদ। আৰু উলাৰ লেক ক'ত আছে? জম্মু এণ্ড কাশ্মীৰত। জম্মু এণ্ড কাশ্মীৰত আছে। হুছেইন সাগৰ লেক ক'ত আছে? অপশ্যন চি দিয়া হুছেইন সাগৰ লেক, এইটো হায়দৰাবাদ তেলেংগানাত। হায়দৰাবাদ তেলেংগানাত। তাৰপিছত দিয়া আছে অপশ্যন বি দিয়া আছে চিলিকা লেক। চিলিকা লেক ক'ত আছে? উৰিষ্যাত। ডাল লেক ক'ত আছে? ডাল লেকো জম্মু কাশ্মীৰতে আছে। ডাল লেক। তাৰপিছত আপোনালোকে আৰু কিছুমান লেক, ভেম্বেনাৰ লেক ক'ত আছে? ভেম্বেনাৰ লেক কেৰেলাত। তাৰপিছত লুনাৰ লেক খুব আহি থাকে এক্সামত, মহাৰাষ্ট্ৰত আছে লুনাৰ লেক। Next question, what was the code name of the first nuclear test conducted by India on 18th May 1974 in Pokhran, Rajasthan? 1974 চনৰ 18 মে তাৰিখে ৰাজস্থানৰ পোখৰণত ভাৰতে কৰা প্ৰথম পাৰমাণৱিক পৰীক্ষাৰ কোড নাম কি আছিল? The correct answer is option A, Smiling Buddha. Next question, which Ahom king completely captured Kosari kingdom? কোনজন আহোম ৰজাই সম্পূৰ্ণৰূপে কছাৰী ৰাজ্য দখল কৰিছিল? The correct answer is option B, ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহ দেৱে কছাৰী ৰাজ্য সম্পূৰ্ণৰূপে দখল কৰিছিল। নেক্সট কুৱেশ্যন, when did Ahom enter into ব্ৰহ্মপুত্ৰ ভেলী? আহোমে সকলে কেতিয়া ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰিছিল? The correct answer is option C, 1228 খ্ৰীষ্টাব্দত আহোমসকলে ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰিছিল। আৰু তেওঁলোকে কি পাছেৰে অসমত প্ৰৱেশ কৰিছিল আপোনালোকে কমেণ্টত জনাবচোন। আৰু আহোমসকলৰ প্ৰথম ৰাজধানী আছিল চৰাইদেউ। নেক্সট কুৱেশ্যন, শিঙৰি হাউচ চেৰিমনি ৱাজ ষ্টাৰ্টেড? শিঙৰি গৃহ অনুষ্ঠান কাৰ শাসনকালত আৰম্ভ কৰা হৈছিল? The correct answer is option B, চুডাংফা। শিঙৰি গৃহ অনুষ্ঠান চুডাংফাৰ শাসনকালত আৰম্ভ কৰা হৈছিল। নেক্সট কুৱেশ্যন, হু ৰোট বুৰঞ্জী বিবেক ৰত্ন? বুৰঞ্জী বিবেক ৰত্ন কোনে লিখিছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, সূৰ্য কুমাৰ ভূঞা। বুৰঞ্জী বিবেক ৰত্ন সূৰ্য কুমাৰ ভূঞাদেৱে লিখিছিল। আৰু হেম সৰস্বতী দেৱে কি লিখিছিল? প্ৰহ্লাদ চৰিত্ৰ। নেক্সট কুৱেশ্যন, ডিউৰিং হুজ ৰেইন তেজপুৰ ৰক ইনস্ক্ৰিপশ্যন ৱাজ ইনস্ক্ৰিপ্ট? কাৰ ৰাজত্বকালত তেজপুৰৰ শিলালিপি খোদিত হৈছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, হাজৰা বৰ্মন। নেক্সট কুৱেশ্যন, প্ৰৱাসী ভাৰতীয় দিৱস ইজ চেলিব্ৰেটেড ইন ইণ্ডিয়া অন? ভাৰতত প্ৰৱাসী ভাৰতীয় দিৱস কেতিয়া উদযাপন কৰা হয়? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, 9 জানুৱাৰী। 9 জানুৱাৰী তাৰিখে ভাৰতত প্ৰৱাসী ভাৰতীয় দিৱস হিচাপে পালন কৰা হয়। আৰু 12 জানুৱাৰীত কি পালন কৰা হয়? নেশ্যনেল ইউথ ডে। আৰু কাৰ জন্মদিন হিচাপে পালন কৰা হয়? স্বামী বিবেকানন্দৰ জন্ম তাৰিখ, সেইদিনা নেশ্যনেল ইউথ ডে পালন কৰা হয়। আৰু 15 জানুৱাৰীত কি পালন কৰা হয়? 15 জানুৱাৰীত পালন কৰা হয় ইণ্ডিয়ান আৰ্মি ডে, নেশ্যনেল আৰ্মি ডে। নেক্সট কুৱেশ্যন, ফাৰ্ষ্ট ইউনিভাৰ্চিটি এষ্টাব্লিছ ইন ইণ্ডিয়া? ভাৰতত স্থাপিত প্ৰথম বিশ্ববিদ্যালয় কোনখন? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, ইউনিভাৰ্চিটি অফ কেলকাতা। ভাৰতত স্থাপিত প্ৰথম বিশ্ববিদ্যালয় আছিল কলিকতা বিশ্ববিদ্যালয়। আৰু কলিকতা বিশ্ববিদ্যালয় কেতিয়া স্থাপন কৰা হৈছিল? 1857 চনত। নেক্সট কুৱেশ্যন, হু ডিজাইন দ্য ইণ্ডিয়ান পাৰ্লিমেণ্ট ইন নিউ দিল্লী? নতুন দিল্লীত কোনে ভাৰতীয় সংসদৰ নক্সা প্ৰস্তুত কৰিছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, এডউইন লেন্সনাৰ লিউটেন্স। নেক্সট কুৱেশ্যন,
first Minister of Education who has been awarded with Bharat Ratna Award? Bharat Ratna পুৰস্কৃত হোৱা প্ৰথম শিক্ষামন্ত্ৰী কোন? The correct answer is option C, Abul Kalam Azad. আৰু Abul Kalam Azad আছিল আমাৰ ফাৰ্ষ্ট এডুকেশ্যন মিনিষ্টাৰ। আৰু তেওঁ এখন কিতাপ লিখিছিল ইণ্ডিয়া উইন্স ফ্ৰীডম। আৰু আবুল কালাম আজাদ আছিল য়ংগেষ্ট প্ৰেছিডেণ্ট অফ INC, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। আৰু ৰাজেন্দ্ৰ প্ৰসাদ আছিল প্ৰথম প্ৰেছিডেণ্ট, আমাৰ ফাৰ্ষ্ট প্ৰেছিডেণ্ট। আৰু তেওঁক গান্ধী অফ বিহাৰ বুলিও জনা যায়। আৰু নেহৰুজী আছিল ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ, ফাৰ্ষ্ট PM অফ ইণ্ডিয়া। আৰু তেখেতে এখন কিতাপ লিখিছিল ডিছকভাৰী অফ ইণ্ডিয়া। নেক্সট কুৱেশ্যন, হু ইজ ন'ন এজ দ্য মিছাইল ওমেন অফ ইণ্ডিয়া? নিম্নলিখিত কাক ভাৰতৰ মিছাইল মহিলা বুলি কোৱা হয়? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, টেছি থমাছ। টেছি থমাছক মিছাইল মহিলা বুলি কোৱা হয়। আৰু মিছাইল মেন বুলি APJ আব্দুল কালামক কোৱা হয়। নেক্সট কুৱেশ্যন, ইণ্ডিয়াছ ফাৰ্ষ্ট অল ওমেন পোষ্ট অফিচ ইজ লোকেটেড? ভাৰতীয় প্ৰথম মহিলা ডাকঘৰ ক'ত অৱস্থিত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, দিল্লী। ভাৰতীয় প্ৰথম মহিলা ডাকঘৰ দিল্লীত অৱস্থিত। নেক্সট কুৱেশ্যন, ইণ্ডিয়া ৱন ইটছ ফাৰ্ষ্ট অলিম্পিক হকী গ'ল্ড ইন? ভাৰতে অলিম্পিকত প্ৰথমে হকী স্বৰ্ণ পদক কেতিয়া জিকিছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, 1928। ভাৰতে অলিম্পিকত 1928 চনত প্ৰথমতে হকীত স্বৰ্ণ পদক লাভ কৰিছিল। আৰু 1928, 1932, 1936, 1942, 1948 ইত্যাদি চনত ভাৰতে অলিম্পিকত হকীত গ'ল্ড মেডেল পাইছিল। আৰু কিছুমান ডেট আছে, আপোনালোকে চাই ল'বচোন কোন ডেটবিলাক সুধি দিয়ে এক্সামত কেতিয়াবা। নেক্সট কুৱেশ্যন, চুলতানপুৰ নেশ্যনেল পাৰ্ক চিটুৱেটেড ইন হুইচ ষ্টেট? চুলতানপুৰ ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? ছলমান খানৰ চুলতান ক'ত আছিল? হাৰিয়ানা কে আনবান শান, চুলতান আলী খান ন? তো এই চুলতানপুৰ নেশ্যনেল পাৰ্ক হাৰিয়ানাত অৱস্থিত। কেৰালাত কি আছিল? কেৰালাত আছিল পেৰিয়াৰ নেশ্যনেল পাৰ্ক, পেৰিয়াৰ নেশ্যনেল পাৰ্ক। সাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক। বিহাৰত কি আছিল? বাল্মীকি নেশ্যনেল পাৰ্ক, বাল্মীকি নেশ্যনেল পাৰ্ক। কৰ্ণাটকত কি আছিল? বন্দিপুৰ নেশ্যনেল পাৰ্ক, বন্দিপুৰ নেশ্যনেল পাৰ্ক। নেক্সট কুৱেশ্যন, নাগশংকা দেৱালয় ইজ চিটুৱেটেড ইন? নাগশংকৰ দেৱালয় দেশত অৱস্থিত। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, জামুগুৰি। নাগশংকৰ দেৱালয় জামুগুৰিত অৱস্থিত। আৰু এই নাগশংকৰ দেৱালয় নৰকাসুৰে বনাইছিল। আৰু নৰ্থ গুৱাহাটীত কি আছিল? নৰ্থ গুৱাহাটীত আছে অশ্বক্লান্ত টেম্পল, অশ্বক্লান্ত মন্দিৰ নৰ্থ গুৱাহাটীত অৱস্থিত। নেক্সট কুৱেশ্যন, ডেট ক্ষত্ৰিয় স্কুল অফ পেইণ্টিং ৱাজ ডেভেলপ বাই ডেছ? সত্ৰীয় চিত্ৰকলা বিদ্যালয় ডেছে গঢ়ি তুলিছিল। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, শংকৰদেৱ। সত্ৰীয় চিত্ৰকলা বিদ্যালয়খন শ্ৰীমন্ত শংকৰদেৱে গঢ়ি তুলিছিল। ৱেৰ ইজ দ্য বিবিকা মকৱাৰা চিটুৱেটেড ইণ্ডিয়া? ভাৰতত বিবিকা মকৱাৰা ক'ত অৱস্থিত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, ঔৰংগাবাদ। বিবিকা মকৱাৰা ঔৰংগাবাদত অৱস্থিত। ঔৰংগাবাদত আৰু কি আছে? ইলোৰা কেভ, ইলোৰা কেভ অৱস্থিত। আৰু আগ্ৰাত কি আছে? আগ্ৰাত আছে তাজমহল। আৰু তাজমহল কি নৈৰ পাৰত অৱস্থিত? কিছুমান এক্সামত আহি যায়, সেইটো হ'ল যমুনা, যমুনা নদীৰ পাৰত অৱস্থিত। আৰু কলিকতাত কি আছিল? কলিকতাত আছে ভিক্টৰিয়া মেমৰিয়েল। নেক্সট কুৱেশ্যন, ব্লেক ৰেভলিউশ্যন ৰিলেটেড টু? কলা বিপ্লৱ কিহৰ লগত জড়িত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, পেট্ৰলিয়াম। কলা বিপ্লৱ পেট্ৰলিয়ামৰ লগত জড়িত। আৰু এগ আৰু পল্ট্ৰিৰ লগত কি জড়িত? চিলভাৰ ৰিভলিউশ্যন। চিলভাৰ ৰিভলিউশ্যন
জড়িত 11 অনিয়ন আৰু প্ৰনৰ লগত জড়িত পিংক ৰিভলিউশ্যন ফিছৰ লগত কি আছিল মই আগৰ ক্লাছত পঢ়াইছো ব্লু ৰিভলিউশ্যন তাৰপিছত মিল্ক আৰু ডাইৰী প্ৰডাক্টবোৰ আছিল হোৱাইট ৰিভলিউশ্যন আৰু হোৱাইট ৰিভলিউশ্যনৰ পিতৃ কোন আছিল ভাৰ্গিছ কুৰিয়েন আৰু গ্ৰীণ ৰিভলিউশ্যনৰ পিতৃ কোন আছিল নৰ্মান বাৰ্লক আৰু ইণ্ডিয়াত MS স্বামীনাথন আৰু গ্ৰীণ ৰিভলিউশ্যন কিহৰ লগত আছিল ৱেট আৰু ৰাইজৰ লগত আৰু গোল্ডেন ফাইবাৰ কিহৰ লগত গোল্ডেন ফাইবাৰ জুট বা মৰাপাটৰ লগত জড়িত থ্যাংক ইউ এভৰিৱান আমাৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটি